নমস্কাৰ, মই বিংকু। মোৰ চেনেলৰ সকলোকে স্বাগতম জনালোঁ। এয়া মই আজি বনাইছোঁ নিমকি, একেবাৰে ক্ৰিস্পি আৰু ছফ্ট। ইয়াত মই লৈছোঁ ময়দা। এতিয়া ইয়াত মই ল'ম এখন কাঁহী। ইয়াত দিম এয়া ময়দা এক বাতি। ইয়াতে দিম এয়া কালজিৰা। ইয়াতে দিম এয়া বেকিং পাউডাৰ। ইয়াতে দিম এয়া সোৱাদ অনুসৰি নিমখ। ইয়াত দিম এয়া দুচামুচ ৰিফাইণ্ড তেল। এইখিনি মই গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম। ইয়াতে দিম এয়া পানী। এইখিনি মই গোটেইখিনি সানি ল'লোঁ। মোৰ ডিমটো ৰেডি হৈ গ'ল। এতিয়া ইয়াৰে মই সৰু সৰুকৈ বল বনাই ল'ম। এয়া মই গোটেইকেইটা বল বনাই ল'লোঁ। লৈ ইয়াতে মই ল'ম এখন বেলনা। অলপ তেল মচি এয়া বেলা বাৰীডালতো মচি লৈছোঁ তেল। এতিয়া মই ইয়াক বেলি ল'ম। মই বেলি ল'লোঁ। লৈ এয়া মই ভাজ কৰি দিম মাজেৰে। গোটেইখিনি বেলি ল'লোঁ। লৈ এতিয়া ইয়াতে মই ল'ম এটা কেৰাহী। ইয়াত মই লৈছোঁ এটা কেৰাহী। এতিয়া মই গেছটো জ্বলাই দিছোঁ। দি ইয়াতে মই দিম এয়া ৰিফাইণ্ড তেল। এয়া মই তেলখিনি ভালদৰে গৰম কৰি ল'ম। ইয়াতে মই দিম এয়া কাটা নিমকি।
পানীখিনি মই এতিয়া উলিয়াই লওঁ। ইয়াতে মই আকৌ দিম, এইখিনি মই গোটেইখিনি ভাজি ল'লোঁ। তো এতিয়া এইখিনিও মই উলিয়াই লওঁ। এয়া মোৰ ৰেডি হৈ গ'ল নিমকি। এয়া মোৰ নিচিনা যদি আপোনালোকৰ বনাই খাই ভাল পায় তেনেহ'লে মোৰ চেনেল লাইক কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰিব নেপাহৰিব। থেংক ইউ ফ্ৰেণ্ড, বাই ফ্ৰেণ্ড।